মই স্বাগতম জনাইছোঁ মাটিৰ মানুহ ইউটিউব চেনেল। মাটিৰ মানুহ ইউটিউব চেনেলৰ জৰিয়তে অসমৰ সাংস্কৃতিক দিশৰ লগতে বিভিন্ন বা বাতৰি, বিভিন্ন ভিডিঅ' আপোনালোকে চাই থাকিব পাৰিব। মোৰ ফালৰ পৰা আপোনালোকক এটাই অনুৰোধ জনাইছোঁ, মাটিৰ মানুহ ইউটিউব চেনেল আপোনালোকে লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক আৰু লগতে বেল আইকনটো পাবলৈ কেতিয়া নাপাহৰিব। আৰু লগতে মই সকলোকে নৱবৰ্ষৰ 2019 আগতীয়াকৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হেপ্পী নিউ ইয়াৰ। মোৰ চেনেলত আপোনাক স্বাগতম জনাইছোঁ। প্ৰথম আপোনাৰ পৰিচয়টো চমুকৈ দিব নেকি? মোৰ নাম মুন্মী কলিতা, মোৰ ঘৰ যোৰহাটত, যোৰহাট তিতাবৰ, আৰু মই অভিনয় জগতৰ লগত জড়িত, আৰু মই ভাইমান থিয়েটাৰ জড়িত হৈ আছোঁ। মুন্মী, আপোনাৰ বাৰ্থডে কেতিয়া? কেমেৰাখন মই অভিনয় প্ৰথম ফাৰ্ষ্ট 2005 কৰিছিলোঁ বহাগৰ নাচনী বুলি এখন ভিচিডিৰ জৰিয়তে। নেক্সট প্ৰজেক্ট মই তেনেকৈ এতিয়ালৈকে লোৱা নাই, যিহেতু মই ভাইমান থিয়েটাৰ লগত জড়িত হৈ আছোঁ বৰ্তমান, আৰু অহা বছৰ মই থিয়েটাৰৰ লগত জড়িত নাই। অহা বছৰ মই কেপ দিছোঁ, অলপ নিজৰ কিছুমান ঘৰুৱা কাম, পাৰ্চনেল কামো আছে, গতিকে চাওঁ। ভাইমান থিয়েটাৰ আমাৰ এপ্ৰিললৈকে থাকে, এপ্ৰিলত আমি থিয়েটাৰৰ পৰা ওলাই কি কৰিব পাৰোঁ তাৰপিছত ডিচাইড কৰিম। আমি যিহেতু ৰাষ্ট্ৰীয় থিয়েটাৰ গ্ৰীণ ৰুমত বহি আছোঁ, অলপ ৰাষ্ট্ৰীয় থিয়েটাৰ বিষয়ে কৈ দিয়ক। হয়, ৰাষ্ট্ৰীয়ক সকলোৱে জানে, অসমৰ দৰ্শকে সকলোৱে জানে যে ৰাষ্ট্ৰীয়ক এখন অসমৰ নাম থকা ভাইমান থিয়েটাৰ। গতিকে মই যিহেতু ৰাষ্ট্ৰীয়ত অভিনয় কৰি আছোঁ, মই খুবেই আশাবাদী, খুবেই সুখী। ৰাষ্ট্ৰীয়কৰ নিচিনা এখন মঞ্চ মই পাইছোঁ অভিনয় কৰিবৰ কাৰণে, আৰু ৰাষ্ট্ৰীয়কৰ এইবাৰ 3খন নাটকে আমাৰ খুব ভাল হৈছে, মৰা মানুহৰ খং, মায়াবী সন্তান আৰু ভাগ্য বিধাতা। গতিকে যিসকল দৰ্শকে আমাৰ ৰাষ্ট্ৰীয় থিয়েটাৰ নাটক চাইছে তেওঁলোকেতো গম পাইছে, আৰু যিসকলে চোৱা নাই মই তেওঁলোকক অনুৰোধ জনাইছোঁ যাতে ৰাষ্ট্ৰীয় থিয়েটাৰ নাটক চাওক, আৰু কেনেকুৱা পালে আমি জনাবলৈ নাপাওঁ। চৰিত্ৰ আমাৰ মোৰ 3খন নাটকতে বেলেগ বেলেগ চৰিত্ৰ, আৰু 3টা চৰিত্ৰত মই অভিনয় কৰি খুবেই সুখী আৰু খুব এনজয় কৰিছোঁ চৰিত্ৰ 3টাক লৈ। আৰু তেনেকৈ মই দৰ্শকৰ কিমান মই এনজয় কৰিব পাৰিছোঁ নাজানো, কিন্তু যিমান পাৰোঁ মই মোৰ চৰিত্ৰটি ভালকৈ অভিনয় কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ। প্ৰেমৰ সংজ্ঞা বুলি ক'বলৈ গ'লে প্ৰেম তোমাৰ চব বহুত, মানে এইটোৱে নহয় যে এজন ব্যক্তিৰ লগত প্ৰেম হ'ব পাৰে, প্ৰেম হৈছে সৃষ্টি। মোৰ মতে প্ৰেম নাথাকিলে ক'তো সৃষ্টি নাথাকে, গতিকে প্ৰেম হ'বই লাগিব, প্ৰেম কৰিবই লাগিব। সেয়া লাগিলে তুমি অভিনয় জগততেই হওক, অভিনয় যেনেকৈ মই ভাল পাওঁ সেয়া মোৰ কাৰণে এটা প্ৰেম, মোৰ মা দেউতা মোৰ কাৰণে এটা প্ৰেম হয়, মই ভাল পাওঁ তেওঁলোকক, মোৰ ভণ্টি সকলো মোৰ পৰিয়ালবৰ্গ মোৰ কাৰণে এটা প্ৰেম হয়, জীৱনটো মোৰ কাৰণে এটা প্ৰেম হয়। গতিকে প্ৰেম নাথাকিলে কেতিয়াও সৃষ্টি নাথাকে, গতিকে মোৰ কাৰণে প্ৰেমৰ সংজ্ঞা থুলমূলকৈ তেনেকৈ ভাবোঁ। আপুনি প্ৰেমৰ বিষয়ে ইমান ধুনীয়া সংজ্ঞা দিলে, আপোনাৰ লাভ ষ্টৰীটোৰ বিষয়ে অলপমান ক'ব নেকি? লাভ ষ্টৰী ক'বলৈ হ'লে মোৰ এতিয়া বহুত দীঘলীয়া হ'ব, আৰু দীঘলীয়া মানে কি আৰু, সঁচা কথা ক'বলৈ গ'লে লাভ, তুমি যে ধুনীয়াকৈ সুধিছা, লাভ ষ্টৰীয়ে হয়, এটা ধুনীয়া এটা কাহিনীয়ে হয় মোৰ বিয়াৰ কথা ক'বলৈ গ'লে। গতিকে আমাৰ লাভ হৈছিল 9 বছৰ পিছত মই বিয়া হৈছোঁ, আমি দুয়োজনে বিয়া পাতিছোঁ, আৰু ৰিচেণ্টলি আমাৰ এতিয়া 6 মান্থ হৈ গৈছে বিয়া হোৱা। গতিকে আশীৰ্বাদ কৰিব যাতে আমাৰ অনাগত ভৱিষ্যত জীৱনটো যাতে সদায় সুখৰ হওক। আমি জানো যে আপোনাৰ বিয়া ৰিচেণ্টলি গ'ল, তো কিমান তাৰিখে আপোনাৰ বিয়া গ'ল? আমাৰ 18 জুন আছিলে, 2018। আপোনাৰ মনত থকা এনেকুৱা ইণ্টাৰেষ্টিং কাহিনী আছে নেকি? তেনেকুৱা এতিয়া নাই মনত, কাৰণ বিভিন্ন ধৰণৰ কাহিনী হৈয়ে থাকে দিয়াচোন, এতিয়া পটককৈ মনত পৰা নাই। বহুত ভাল লগা বেয়া লগা মুহূৰ্ত থাকে, ভাইমান থিয়েটাৰত ঘটিয়ে থাকে তেনেকুৱা। গতিকে একচুৱেলি ভাইমান থিয়েটাৰ বুলি নহয়, মানুহৰ জীৱনটোৱে তেনেকুৱা, আজি হাঁহি আকৌ কাইলৈ কান্দোত, ভাল লগা বেয়া লগা প্ৰত্যেকটো দিনতে মানুহৰ লাইফত থাকেই, আৰু ঘপককৈ তেনেকৈ সুধি দিলে আচলতে ক'বলৈ অকণমান দিগদাৰ হয়। কাৰেণ্টৰ শ্বৰ্ট খাইছোঁ, সৰুতেই খাইছোঁ, এতিয়া বৰ্তমান জনা হোৱাৰ পৰা খোৱা নাই। কোনোবা আপোনাৰ ফেভৰেট এক্টৰ কোন, আপোনাৰ হাজবেণ্ডৰ বাহিৰে? হেৰি, এইটো লাইনত মানে অসমীয়া জগতত, মানে বলিউডৰ কথা কৈছে, মানে দুয়োটাতে অসমীয়া জগতত ক'বলৈ গ'লে মই মোৰ চিনিয়ৰ যতীন দা, প্ৰস্তুতি বা বৰষা বা নিশিতা বা ৰবিদা খুব ভাল পাওঁ তেওঁলোকৰ অভিনয়, আৰু বলিউডৰ ক'বলৈ গ'লে মই মাধুৰী দীক্ষিত খুব ভাল পাওঁ তেখেতৰ অভিনয়, আৰু নিউ জেনেৰেশ্যনত ক'বলৈ গ'লে এতিয়া দীপিকা পাডুকন আৰু চলমান খানটো ক'বই নালাগে, সকলোৰে কাৰণে প্ৰিয় হৈ তেখেত।
মনুমে আপোনাৰ ফেভৰেট ফুড কি? ফেভৰেট ফুড আসামী ডিছ মই ভাল পাওঁ আৰু বেছি মানে ফাষ্ট ফুড মই ইমান নাখাওঁ, চিম্পল খানা বেছি ভাল পাওঁ। আপুনি ছ'চিয়েল মিডিয়াত ক'ত বেছি এক্টিভ থাকে? এক্টিভ মানে ছ'চিয়েল মিডিয়াত তেনেকৈ মই খুব নাথাকোঁ, খুব কমেই থাকোঁ ছ'চিয়েল মিডিয়া, খুব মানে ফেচবুক হোৱাটছআপ খুব কমেই ইউজ কৰোঁ মই, কাৰণ ব্যস্ততা বেছি আচলতে। ৰাতিপুৱাও তেনেকৈ ৰাতি আমাৰ পোৱা দেৰি হয়, শ্ব'টো শেষ কৰি ৰাতিপুৱা উঠা দেৰি হয়, দিনটো তেনেকৈ গুচিয়ে যায় কিবা কিবি ইটো সিটো কাম কৰোঁতে, গতিকে তেনেকৈ খুব মানে কম ইনভল্ভ থকা হয় ছ'চিয়েল মিডিয়াত। আপোনাৰ ৰিচেণ্টলি ঘটি যোৱা কিবা ফানি মোমেণ্ট শ্বেয়াৰ কৰিব বিচাৰে? সেয়া মই সেয়াই ক'লোঁ যে তেনেকৈ পটককৈ মনত নপৰে আচলতে, তেনেকুৱা থাকে বহুত থাকে লাইফত, পটককৈ সুধি দিলে মনত নপৰে, আৰু সেই ফানি মোমেণ্টবিলাক আচলতে কথাৰ মাজতহে ওলায় কেতিয়াবা, তেতিয়া মনত পৰিলে ভাল লাগে। মনুমিবা বৰ্তমান বহুতে নতুন নতুন এক্টিং আহি আছে, তো আপোনালোকে তেওঁলোকক কি মেছেজ দিব? তেওঁলোকক মই শুভেচ্ছা জনাইছোঁ, অনুৰোধ জনাইছোঁ যাতে নিজৰ আচলতে কৰ্মই ধৰ্ম বুলি কয়, নিজৰ কৰ্মটো সদায় শ্ৰদ্ধাৰে ল'ব লাগে, যি কামেই কৰক তেওঁলোকে, অভিনয় হওক বা যিকোনোৱে হওক, নিউ জেনেৰেশ্যনক মই শুভেচ্ছা জনাইছোঁ যাতে তেওঁলোকে অসমৰ নাম কৰে আৰু ভাল ভাল কাম কৰি যায়, তাকে কামনা কৰোঁ। ইমান ব্যস্ততাৰ মাজতো যে মোক সময় দিয়া তাৰ বাবে ধন্যবাদ, আৰু আপোনালোকৰ যুৱ জীৱন যে সফল হয়। অসমবাসীলৈ মই মৰম যাচিলোঁ, অসমৰ এখন টান হৈ ৰচনা ৰচিলোঁ, মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম।